উজনি যেতিয়া আকর্ষণৰ কেন্দ্ৰবিন্দু বগীবিল আৰু ধলাখডিয়া বগীবিলত ভীষণ ভিৰ ধলাখডিয়াত পিকনিক আৰু সেলফি পৰ্ব খুব কম দিনৰ ভিতৰতে উজনিবাসীৰ জীৱনলৈ সাংঘাতিক পৰিৱৰ্তন আনি মুকলি হ'ল দুখনকৈ দলং এখন দেশৰ সুদীৰ্ঘ ধলাখডিয়া আৰু আনখন ব্ৰহ্মপুত্ৰৰ দুয়োপাৰ ওচৰ চপায়না বগীবিল স্বাভাৱিকতে নৱবৰ্ষৰ প্ৰথমটো দিনাই দুয়োখন দলঙতে দেখা গ'ল জনতাৰ স্বতঃস্ফূৰ্ত ভিৰ এয়া বগীবিলৰ দৃশ্য মুকলিৰ পিছদিনাৰ পৰাই সকলোৰে আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰা বগীবিল দলঙত ডিব্ৰুগড় আৰু ধেমাজি প্ৰশাসনে এইদৰেই কৰিছে নিৰাপত্তাৰক্ষীৰ মোতায়ন কাৰণ বগীবিল চাবলৈ বগীবিলত চেলফি উঠিবলৈ ভিৰ লাগিছে জনতাৰ নৱবৰ্ষৰ প্ৰথম দিনাই বগীবিল দৰ্শনৰ উদ্দেশ্যে এইদৰে ওলাই আহিল হাজাৰ হাজাৰ জনতা আৰু দিনতেই বগীবিল দলঙত দেখা গ'ল অভাৱনীয় যানজট ওলাই আহিছোঁ এয়া প্ৰথম ব্ৰিজলৈ গৈ আছোঁ চাওঁ কি হয় কিমান দূৰ পাৰ হওঁ কিন্তু ভাল লাগিছে ইমান দিনে আমি আশা যিটো আমাৰ আশা আছিলে সেই আশাটো আজি আমাৰ পূৰণ হৈছে এই নিউজ লাইভৰ যোগেদিয়ে অসমবাসীলৈ নৱবৰ্ষৰ শুভেচ্ছা জাচিছোঁ পিকনিকো খাম দলঙো চাম এইবাৰ বোলক ধলাখডিয়ালৈ ধলাখডিয়া দলঙৰ তলত যদি বনভোজকাৰী দলৰ ভিৰ তেন্তে দলঙৰ ওপৰত চেলফি পৰ্ব সকলোৱে নাচি বাগি বছৰৰ প্ৰথমটো দিনক এইদৰে ল'লে আঁকোৱালি দেশৰ সুদীৰ্ঘ দলংখন বাৰু নোচোৱাকৈ কেনেকৈ থাকে সেই ক্ৰমাগত দ্বিতীয় বছৰৰ বাবেও আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ থাকিল ধলাখডিয়া দলং ইয়াত আহিছোঁ আজি দুলীয়াজনৰ পৰা বনভোজ খাম বুলি খুবেই ভাল লাগিছে ভূপেন হাজৰিকা সমন্বয় সেইটো সদায় সঁচাকৈ চাবলগীয়া বস্তু যিহেতু আমাৰ বগীবিল দলঙত বহুত বেছি ভিৰ আমি আজি ইয়ালৈ আহিছোঁ চেলফি তুলিছোঁ ফেমিলিৰ লগত আহিছোঁ হেভিং ফান বগীবিলৰ পৰা সুৰজ দত্ত আৰু ধলাখডিয়াৰ পৰা ৰঞ্জিত দত্ত নিউজ লাইভ